Hello students, welcome to my class. A video ta ami korim 14.2 exercise question number 6. The question number 6 tut ki diya ase ami fotafot chailo. Tinta mudra eke somoyte 30 bar toss kora hol. Protibarote utha mundor sankhya nimnukto dhorone lipibodho kora hol. To iya diya ase totthyo kini 01313021021112122303112322010 noy jano uporokto totthyor bhabe ekhon barombarote bibhajan talika prostut kora ekebare hos মই বারংবারতা বিভাজন তালিকাটো মই বনাই ললো ইয়াতে ফরম্যাটটো বারংবারতা বিভাজন তালিকা মুন্ডর সংখ্যা দাগ চিহ্ন বারংবারতা আর ইফালে মই প্রশ্নর তথ্যখিনি ইয়াত লিখি লৈছো তোমালকে লিখিব না লাগে তোমালকে কিতাবতে কাট পেন্সিল দি কাটিলে হল তো ইয়াত আমি চালু যে মুন্ডর সংখ্যা তিনিটা মুদ্রা একবার টস করুতে মানে উপরলৈ দলিয়াই পেলাওতে 0 1 2 আর 3 একেটাই আছে নহয় জানো গতিকে 0 কেবার আছে আমি হেটো सम 1 के बार से 2 के बार से 3 के बार से हेबिला कमी उलियाबो चेष्टा करू तो प्रथमते एतु देखियासु 0 तो 0 र घरत आमी एटा दाग दिम तार पिसत आसे 1 तासु 1 र घरत आमी एटा दाग दिम 2 आसे 2 र घरत एटा दाग दिम एतु 2 आसे आको एटा दाग दिलु एकेबारे बिचारी प्लाय तोमालके दाग नि दिबा एटा एटा काटिबा एटा दाग दिबा नहले किबा को जदि खेलिमेली होय जाय आको नतुनके करिबोलगिया होबो हे कारणे सिम्पल जस्ट एटा काटिबा एफले एटा दाग दिबा ঠিক আছে এটো 1 কাটিলো 1 ৰ ঘৰত আমি দাগ দিলো 2 কাটিলো 2 ৰ ঘৰত দাগ দিলো 3 কাটিলো 3 ৰ ঘৰত দাগ দিলো এটো 1 কাটিলো 1 ৰ ঘৰত দাগ দিলো এটো 3 কাটিলো 3 ৰ ঘৰত দাগ দিলো 0 কাটিলো 0 ৰ ঘৰত দাগ দিলো এটো 1 কাটিলো 1 ৰ ঘৰত দাগ দিলো এটো 3 3 ৰ ঘৰত দাগ দিলো 1 কাটিলো 1 ৰ ঘৰত ইতিমধ্যে 4 টা হৈ আছে গতিকে 5 নম্বৰ দাগটো এনে কৈ দিলো এটো 1 কাটিলো আকো 1 ৰ ঘৰত এটো 2 কাটিলো 2 ৰ ঘৰত এটো 2 কাটিলো 2 ৰ ঘৰত ইতিমধ্যে 4 টা হৈ আছে 5 টা গুড বনাই দিম এনেকে দিম 5 নম্বৰটো এটো 0 কাটিলো 0 ৰ ঘৰত দাগ দিম 1 কাটিলো 1 ৰ ঘৰত দাগ দিম 2 কাটিলো 2 ৰ ঘৰত দাগ দিম এ 1 কাটিলো 1 ৰ ঘৰত আকো দাগ দিম 3 কাটিলো 3 ৰ ঘৰত দাগ দিম 0 কাটিলো এ 0 ৰ ঘৰত দাগ দিম আৰু এটা 0 আছে 5 নম্বৰ দাগটো এনেকৈ দিম ঠিক আছে এটো 1 কাটিলো 1 ৰ ঘৰত দাগ দিম আকো 1 আছে 1 ত ইতিমধ্যে 4 টা হৈ আছে 5 নম্বৰ দাগটো এনেকৈ দিম 2 কাটিলো 2 ৰ ঘৰত দাগ দিলো 3 কাটিলো 3 ৰ ঘৰত ইতিমধ্যে 4 টা হৈ আছে 5 নম্বৰটো এনেকৈ দিম 2 কাটিলো 2 ৰ ঘৰত দাগ দিম আকো এটা 2 আছে 2 ৰ ঘৰত দাগ দিম এয়া 0 0 ৰ ঘৰত দাগ দিম তো এটা মুঠ কৰিবলৈ অতি সহজ এটা বারংবারত মানে মুঠ একেটাত কিমান কিমান পালো আমি এটো 5 একে 6 5 5 দ 5 এ 4 9 এটো 5 এতিয়া আমি মুঠ কৰিম এটো মুঠ কিমান হ'ব এটো সোয়া 10 আৰু 9 19 19 আৰু 6 কিমান হৈ যাব 20 25 আৰু 5 30 তো আমাক 30 বাৰ টস কৰা বুলি কৈছিলে গতিকে এটো আমাৰ 30 ওলাইছে তাৰ মানে আমাৰ কোনো ধৰণৰ ভুল হোৱা নাই আমাৰ শুদ্ধ তো স্টুডেন্টস এইটোৱে হৈ গ'ল আমাৰ উলিয়াব লগা বারংবারতা বিভাজন তালিকাটো তোমালোকে নিশ্চয় বুজি পাইছা অতি সহজ আছিল হয়নে তো আজিৰ ভিডিওটো মই ইয়াতে সামৰিছো নেক্সট ভিডিওত আকৌ লগ পাম নতুন কোৱেশ্চনৰ সলিউশনৰ সৈতে থ্যাংক ইউ স্টুডেন্টস কিপ ওয়াচিং মাই চেনেল